আহোম ৰজাৰ দিনত ধুদেও কাম কৰিছিল নিৰ্মাণ কৰিছিল প্ৰায় 250 কিলোমিটাৰ দীঘল পথ আধুনিক ৰজাৰ দিনত গৌতম কনষ্ট্ৰাকচনে কাম নকৰে পথ নিৰ্মাণৰ নামত জিয়াতু ভুগাইছে জনতা ৰাজ্যজুৰি শ শ কোটি টকাৰ পথ নিৰ্মাণৰ কাম কৰি আছে গৌতম কনষ্ট্ৰাকচন নামৰ ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে আমি সবিস্তারে দেখুৱাইছিলোঁ কিদৰে নলবাৰীৰ মুকালমুৱাত পথ নিৰ্মাণৰ নামত ৰাইজক জলা কলা খুৱাইছে গৌতম কনষ্ট্ৰাকচনে পথ নিৰ্মাণৰ নামত লুটিপুটি খাইছে চৰকাৰী ধন এইবাৰ স্থান গোলাঘাট অসমমালাৰ অধীনত পথ নিৰ্মাণৰ নামত ময়মতালী বিতৰ্কিত ঠিকাদাৰী প্ৰতিষ্ঠান গৌতম কনষ্ট্ৰাকচনৰ ধ্বস্ত পথে এতিয়া জলা কলা খুৱাইছে গোলাঘাটবাসী গোলাঘাটৰ যিটো ঐতিহাসিক ধুদৰালি এই ধুদৰালি ইতিমধ্যে নিৰ্মাণ হৈ আছে যদিও আচলতে যিসমূহ নিৰ্মাণ কোম্পানী আচলতে লেহেমীয়া গতিত কাম কৰাৰ বাবে এতিয়া জনসাধাৰণে দুৰ্ভোগ ভুগিব লগা হৈছে এয়া ঐতিহাসিক ধুদৰালি গোলাঘাট জিলাৰ কমাৰ গাঁৱৰ পৰা জিলাখনৰ মাজেৰে গৈ যোৰহাট জিলাৰ তিতাবৰ মৰিয়নী শিৱসাগৰ জিলাৰ আমগুৰি শিমলুগুৰি চৰাইদেউ জিলাৰ সোণাৰী হাপেখাতি হৈ ডিব্ৰুগড় জিলাৰ নামৰূপ পাৰ হৈ জয়পুৰত শেষ হৈছে প্ৰায় 300 বছৰ পুৰণি এই পথচোৱা এই পথটোৰে এটা অংশৰ সম্প্ৰসাৰণ আৰু নিৰ্মাণৰ ঠিকা লাভ কৰিছে দুটাকৈ ঠিকাদাৰী প্ৰতিষ্ঠানে ঠিকা লাভ কৰিছে গৌতম কনষ্ট্ৰাকচন আৰু অনুপম নিৰ্মাণে গৌতম কনষ্ট্ৰাকচনে কৰা অংশত লেহেমীয়া গতি যাতায়াতৰ অনুপযোগী হৈ পৰিছে পথচোৱা মানে যথেষ্ট গাঁতৰ সৃষ্টি হৈছে যথেষ্ট মানে কি এখন গাড়ীখন যদি এতিয়া লৈ আনো না দুদিন চলোৱা বুলি আকৌ এতিয়া এখন আপোনাৰ এইটো কি হেৰি কৰিবই লাগিব এইটো কি আপোনাৰ চাৰ্ভিচিং যিবিলাক কোম্পানীয়ে কাম কৰিছে কাম ভালকৈ কৰা নাই বা একোৱে কৰা নাই কাম কামৰ নামত একো নাই কামৰ নামত এটা ডাঙৰ যাব ৰ'দ দিলে ধূলি বৰষুণ দিলে পথচোৱা হৈ পৰে বোকাময় গুৰুত্বপূৰ্ণ পথচোৱাত অহা যোৱা কৰা লোকে জীয়াতু ভুগিছে নিতৌ স্থানীয় দল সংগঠনে প্ৰতিবাদ কৰিছিল গৌতম কনষ্ট্ৰাকচনৰ বিৰুদ্ধে পিছে গাহে লৰা নাই এই বিতৰ্কিত ঠিকাদাৰী প্ৰতিষ্ঠানটোৰ গত দুমাহৰ আগত আমি এটা পথ অৱৰোধ কাৰ্যসূচী লৈছিলোঁ কমাবন্ধা আমাৰ যুৱ ছাত্ৰ পৰিষদ আৰু কমাবন্ধা আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত এই প্ৰতিবাদী কাৰ্যসূচীৰ পিছতো তেখেতলোকৰ কোনো মানে গা লৰা আমি দেখা নাই আমি এইটোৱে ক'ব বিচাৰিছোঁ যে তেখেতলোকে এই ৰাস্তাটোৰ প্ৰতি যি গৌতম কনষ্ট্ৰাকচনে কামটো লৈছে তেওঁ অনতিপলমে কামটো আগবঢ়াবলৈ আমি তেওঁক দাবী জনাইছোঁ গৌতম কনষ্ট্ৰাকচনৰ এনে ময়মতালি কিয় খৰতকীয়াকৈ কাম কৰা নাই ঠিকাদাৰী প্ৰতিষ্ঠানটোৱে মুখ্যমন্ত্ৰীক বিহিত ব্যৱস্থা ল'বলৈ আহ্বান গোলাঘটীয়া ৰাইজৰ মানে একদম নিষ্কৰ্মা তেখেতসকলৰ যি গৌতম কনষ্ট্ৰাকচনৰ যিটো মানে তেখেতসকলে ইয়াত বৰমীয়া যে চিংগিল উপাধি এগৰাকী ব্যক্তি আছে ইয়াতে তেখেতে এই ৰাস্তাটোতে অহা যোৱা নকৰে তেখেত গোলাঘাট টাউনলৈকে আহে টাউনৰ পৰা তেখেতে উভতি গুচি যায় গতিকে আমি বিভিন্ন সময়ত খবৰ পাওঁ গতিকে আমি সেইকাৰণে কৈছোঁ যে আজি আপোনালোকক আজি এই স্থানলৈ মাতি আনিম বুলি কৈছোঁ যে এই ৰাস্তাটোৰ ক্ষেত্ৰত চৰকাৰে এটা বিশেষ পদক্ষেপ ল'ব বুলি আমি আশা কৰোঁ গোলাঘাটৰ পৰা পংকজ হাজৰিকাৰ ৰিপৰ্ট NB News